মহিলাৰ চেকিংও হ'ব মহিলাৰ চেকিং নহলে মহিলাই যদি কাগজ লৈ আহে কেনেকে হ'ব গটিকে এয়াৰপোৰ্টত জনেকে চেকিং কৰে খুধি লয় পাৰমিশন লয় লৈ পেলাই চেক কৰিব চেক নকৰিলে পৰীক্ষা কেনেকে হ'ব এটো যদি মহিলা বুলি মহিলাক চেক নকৰো কালি পৰবৰখি লৰা বিলাকে কব যে সোৱালী বিলাকে টক সোৱালীক চেক নকৰিলে লৰা কিয় চেক কৰিছে হে কাৰণে আমি সোৱালীজনী খুধি লম যে আপোনাক আমি চেক কৰিম আপোনাৰ আপত্তি আছে নেকি বুলে মোৰ আপত্তি আছে আপত্তি যদি আছে তেতিয়ালে তেওঁক আমি বেলেগ ৰুমত বহি পৰীক্ষা দিব দিম আৰু তাত আমি ইনভেজিলেটৰ বেছি লম জুনে ওপৰৰ স্কেলটোত পাই তেওঁ তলৰ পজিশনটোত নাপাব গটিকে এইবাৰ যাতে তেনেকুৱা ধৰণৰ ডাবল ক্যান্ডিডেট নহয় তাৰ বাবে এইবাৰ বহুতখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে এইবাৰ ক্যান্ডিডেট লাভ হয় নহলে 1.5 হাজাৰ লৰা ছোৱালীয়ে ডাবল পায় এইবাৰ আমি এটা ঠিক কৰিছো আৰু লাস্টত কোনোবাই যদি ডাবল পাই আমি আৰু এটা চিন্তা কৰি আছো যে একটা পোষ্টত দুটা হলে লটাৰী দিয়াটা কৰি দিম স্যাৰ বহি নিৰীক্ষণটো বাহিৰৰ পৰা বহি নিৰীক্ষণটো কম্পিউটাৰেদি কৰিব কিন্তু যেতিয়া বহি নিৰীক্ষণ হ'ব তেতিয়া অসমৰ 6জন বা 7জন শিক্ষাবিদ এক্সটাৰ্নাল ইভালুৱেটৰ হিচাপে তাত উপস্থিত থাকিব যাতে বহিত কোনো এতিয়াতো বহি সিল পেক আছে সিলৰ এটো যোৱাবাৰো আমি কৰিছো অইন ঠাইত কৰা দেখা নাই ভাৰতৰ অইন ঠাইত নাই ভাৰতৰ অইন ঠাইতটো লুকাই লুকাই কৰে আজি এতিয়া মোক ইমান দিনে কংগ্ৰেছে সমালোচনা কৰিছিল ইন্টাৰনেট বন্ধ কিয় কৰিছে আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে পৰীক্ষা পাতিছে আজি তেওঁলোকে অসমৰ পৰা শিকি ইন্টাৰনেটটো বন্ধ কৰি দিছে যোৱা কালিলৈকে যি কংগ্ৰেছ দলে সমালোচনা কৰি আছিল ইন্টাৰনেট কিয় বন্ধ কৰিছে আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে অসমৰ পৰা শিকি পৰীক্ষা হৈ থকা সময়ছোৱাত ইন্টাৰনেট বন্ধ কৰিছে তাৰ মানে অসমে আজি দেশক ৰাস্তা দেখুৱাই আছে এই অভিযান চলি থাকিব স্যাৰ আপনা নিকা কৰা অভিযান চলি থাকিব কি এপয়েন্টমেন্ট গণ্ডগোল নাই বিশেষকৈ এতিয়া অক্টোবৰৰ পৰা পুলিচৰ নিযুক্তিও হ'ব আমাৰ ইয়াত বেলেগ কথা একো নাই সব লৰা ছোৱালে ভাল কৰি চাকৰি পালে হ'ল নেক্সট কৰি আমাৰ পৰীক্ষা দুৱাৰত মানে চেকিং কেনেকে হ'ব আৰু ভাল কৰি মহিলাৰ চেকিংও হ'ব মহিলাৰ চেকিং নহলে মহিলাই যদি কাগজ লৈ আহে কেনেকে হ'ব গটিকে এয়াৰপোৰ্টত জনেকে চেকিং কৰে খুধি লয় পাৰমিশন লয় লৈ পেলাই চেক কৰিব চেক নকৰিলে পৰীক্ষা কেনেকে হ'ব এটো যদি মহিলা বুলি মহিলাক চেক নকৰো কালি পৰবৰখি লৰা বিলাকে কব যে সোৱালী বিলাকে টক সোৱালীক চেক নকৰিলে লৰা কিয় চেক কৰিছে হে কাৰণে আমি সোৱালীজনী খুধি লম যে আপোনাক আমি চেক কৰিম আপোনাৰ আপত্তি আছে নেকি বুলে মোৰ আপত্তি আছে আপত্তি যদি আছে তেতিয়ালে তেওঁক আমি বেলেগ ৰুমত বহি পৰীক্ষা দিব দিম আৰু তাত আমি ইনভেজিলেটৰ বেছি লম জুনে ওপৰৰ স্কেলটোত পাই তেওঁ তলৰ পজিশনটোত নাপাব গটিকে এইবাৰ যাতে তেনেকুৱা ধৰণৰ ডাবল ক্যান্ডিডেট নহয় তাৰ বাবে এইবাৰ বহুতখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে এইবাৰ ক্যান্ডিডেট লাভ হয় নহলে 1.5 হাজাৰ লৰা ছোৱালীয়ে ডাবল পায় এইবাৰ আমি এটা ঠিক কৰিছো আৰু লাস্টত কোনোবাই যদি ডাবল পাই আমি আৰু এটা চিন্তা কৰি আছো যে একটা পোষ্টত দুটা হলে লটাৰী দিয়াটা কৰি দিম স্যাৰ বহি নিৰীক্ষণটো বাহিৰৰ পৰা বহি নিৰীক্ষণটো কম্পিউটাৰেদি কৰিব কিন্তু যেতিয়া বহি নিৰীক্ষণ হ'ব তেতিয়া অসমৰ 6জন বা 7জন শিক্ষাবিদ এক্সটাৰ্নাল ইভালুৱেটৰ হিচাপে তাত উপস্থিত থাকিব যাতে বহিত কোনো এতিয়াতো বহি সিল পেক আছে সিলৰ এটো যোৱাবাৰো আমি কৰিছো অইন ঠাইত কৰা দেখা নাই ভাৰতৰ অইন ঠাইত নাই ভাৰতৰ অইন ঠাইতটো লুকাই লুকাই কৰে আজি এতিয়া মোক ইমান দিনে কংগ্ৰেছে সমালোচনা কৰিছিল ইন্টাৰনেট বন্ধ কিয় কৰিছে আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে পৰীক্ষা পাতিছে আজি তেওঁলোকে অসমৰ পৰা শিকি ইন্টাৰনেটটো বন্ধ কৰি দিছে যোৱা কালিলৈকে যি কংগ্ৰেছ দলে সমালোচনা কৰি আছিল ইন্টাৰনেট কিয় বন্ধ কৰিছে আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে অসমৰ পৰা শিকি পৰীক্ষা হৈ থকা সময়ছোৱাত ইন্টাৰনেট বন্ধ কৰিছে তাৰ মানে অসমে আজি দেশক ৰাস্তা দেখুৱাই আছে এই অভিযান চলি থাকিব স্যাৰ আপনা নিকা কৰা অভিযান চলি থাকিব কি এপয়েন্টমেন্ট গণ্ডগোল নাই বিশেষকৈ এতিয়া অক্টোবৰৰ পৰা পুলিচৰ নিযুক্তিও হ'ব আমাৰ ইয়াত বেলেগ কথা একো নাই সব লৰা ছোৱালে ভাল কৰি চাকৰি পালে হ'ল নেক্সট কৰি আমাৰ পৰীক্ষা দুৱাৰত মানে চেকিং কেনেকে হ'ব আৰু ভাল কৰি